কিছু সময় পাছত এই বাসগৃহটোত বুলদৰ্জাৰ চলিব আৰু বুলদৰ্জাৰ চলাৰ আগ্মহসূত্ৰৰ দৃশ্যাংশ পংখী মই দেখাব বিচাৰিছোঁ এয়া চকুত চকু পানী ভাগি পৰিছে হেন কে টিভিৰ দৰ্শকসকলক মই দেখাব বিচাৰিছোঁ এয়া চাওক এনেধৰণে মই কথা পাতিবলৈ চেষ্টা কৰিম কিমান দিন ধৰি আছিলে আহিছিলে আপুনি আমি চাওক তেওঁলোকৰ এই মুহূৰ্তত বেদখল কৰি থকাৰ এটা অভিযোগ আছে আৰু বেদখল কৰি থকাৰ বাবে কিন্তু তেওঁলোকৰ বাসগৃহসমূহ ভাঙি দিয়া হৈছে আৰু সকলোৱে পানী কাৰণ নিজৰ আপোন ঘৰখন তেওঁলোকে বহু সপোনেৰে তেওঁলোকে ঘৰখন নিৰ্মাণ কৰিছিল আৰু সেই সপোনৰ ঘৰখনত এই মুহূৰ্তত বোলাৰ চলিছে বাইদেউ সপোনৰ ঘৰখনত বুলদৰ্জাৰ চলিব কিছু সময় পাছতেই যিসমূহ সেই আপোন ঘৰখন বহু সপোনেৰে তেওঁলোকে নিৰ্মাণ কৰা ঘৰ সময়মুখাত ভাঙি দিয়া হৈছে আৰু দ্বিতীয় দিনাখনেই শিল সাঁকুৰ যি উচ্চ শিল সাঁক যি বেদখলকাৰী সেই বেদখলকাৰীৰ কবলত পৰি আছিল আৰু সেই বেদখলকাৰীৰ কবলত পৰা শিলক্ষা কবিল এই মুহূৰ্তত উচ্ছেদ কৰিছে প্ৰশাসনৰ বুল ৰোজাৰ এই মুহূৰ্তত চলি আছে সমান্তৰালকৈ প্ৰশাসনৰ বুল ৰজাৰ যিসমূহ বাসগৃহত চলিব সেই তাৰ আগমুহূৰ্তত কিন্তু তেওঁলোকে এনেধৰণেই শোকাকুল এটা পৰিৱেশ বিৰাজ কৰিছে কাৰণ তেওঁলোকে ঘৰৰ লাম লাখুঁটি তেওঁলোকে নিজে উলিয়াই দিছে জি এম জিৰ বা প্ৰশাসনৰ যি বুল ৰোজাৰ সেই বুল ৰোজাৰ তেওঁলোকে চাব নোৱাৰে কাৰণ তেওঁলোকে নিজৰ আপোন ঘৰখন এনেধৰণে ভাঙি দিয়াটো নিবিচাৰে আৰু সমান্তৰালকৈ চাওক এই মুহূৰ্তত পংখী মই দেখাব বিচাৰিছোঁ সকলোৱেই চকুত চকু পানী দেখিব ইয়াত এটা কান্দোনৰ কাৰণ নিজৰ আপোন ঘৰখন ভাঙি দিছে বাইদেউ নিজৰ আপোন ঘৰখন ভাঙি দিছে কেৱল বুল দৰ্জাৰ চলিছে ক'ৰ পৰা আহিছিলে আপোনালোক আমি ইয়াৰে হয় আমাৰতো ঘৰ চৰ বনোৱাৰ কাৰণেতো আমিতো লোনো লৈছোঁ আনকি আমি লোনৰ কাৰণে এতিয়াটো আমি ভাড়াঘৰটো চাকিম সেয়াও আমাৰ পইচা নাবাছে আমাৰ কাৰণে গড়টো ভাঙিলো কিন্তু লোনটো ল'বই ন বেংকে

কিমান টকাত বিক্ৰী কৰিছে কাৰ লয় সেইটো আপোনালোকে ফাদিল কৰক কিমান দিন ধৰি আপোনালোকে ইয়াত আছিলে আমি আজি বিছ বছৰ বিছ বছৰ ধৰি আমি আছো ইয়াতে আপোনালোকে সেইটো আগে হেৰি কৰক এনেধৰণে এতিয়া সকলোৱেই সকলো লোকেই এই মুহূৰ্তত ভাগি পৰিছে কাৰণ তেওঁলোকৰ আপোন ঘৰখনত কিছু সময় পাছতেই বুলদৰ্জাৰ চলিব আৰু বুলদৰ্জাৰ চলাৰ আগমুহূৰ্তত তেওঁলোকে তেওঁলোকৰ বাঁহৰ ঘৰ বা যিসমূহ তেওঁলোকৰ পকীঘৰ পকী ঘৰসমূহো কিন্তু তেওঁলোকে নিজেই ভাঙি দিছে কাৰণ প্ৰশাসনৰ বুলদৰ্জাৰে তেওঁলোকে নিজৰ আপোন ঘৰখন ভাঙি দিব তেওঁলোকে কোনোপধ্যেই চাই থাকিব নোৱাৰে তাৰ পৰিপ্ৰেক্ষিতত কিন্তু তেওঁলোকে নিজেই এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্ট দীপ আছে সেই সেই যি স্থান আমি সেই স্থানৰ পৰিৱেশ দেখাব বিচাৰিছোঁ এয়া চাওক তেনেধৰণে এতিয়াও প্ৰশাসনৰ ভুল দৰ্জা চলিছে সমান্তৰালকৈ নিজৰ আপোন ঘৰখন ভাঙি দিয়া হৈছে সেই আপোন ঘৰখনৰ তেওঁলোকে চাই থাকিব নোৱাৰাৰ বাবেই কিন্তু তেওঁলোকে নিজৰ আপোন ঘৰখনৰ পৰা ওলাই আহিছে এইসমূহ বাসগৃহ অকণমান যদি ডিপে কেমেৰাটো জুম কৰে তেনেহ'লে এন কে টিভি দৰ্শকসকলক আমি দেখাবলৈ সক্ষম হ'ম এয়া চাওক এইসমূহ পক্ষীঘৰ বৰ্তমান সময়ত নিৰ্মাণ কৰি থকা হৈছিল আৰু বৰ্তমান নিৰ্মা নিৰ্মাণ কৰি থকা এইসমূহ পক্ষীঘৰত কিছু সময় পাছতেই ইয়াতেই কিছু সময়ৰ পাছতেই ভুল ডৰ্জাৰ চলিব আৰু সমান্তৰালকৈ মই পুনৰ এটা কথা কৈছোঁ সকলোৱে এটা কথাই অভিযোগ তুলিছে যে প্ৰশাসনে তেওঁলোকৰ বাসগৃহসমূহ ভাঙি দিয়ক তাত তেওঁলোকৰ ক'বলগীয়া কথা নাই কিন্তু আটাইতকৈ ডাঙৰ কথাটোৱেই হৈছে যে তেওঁলোকৰ পৰীক্ষা চলি আছে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা চলি আছে পৰীক্ষা চলি থকাৰ বাবেই কিন্তু তেওঁলোকে মানি ল'ব বিচৰা নাই তেওঁলোকৰ যিসমূহ ঘৰৰ যিসমূহ লাম লাখুটি সকলোৱে উলিয়াই দিয়া হৈছে ইয়াত সষ্টম হোৱা সষ্টম হৈছে প্ৰশাসন সষ্টম হৈছে আনকি টিভি দৰ্শকসকলক আমি দেখাব বিচাৰিছোঁ এইটো বাসগৃহ কিছু সময়ৰ পাছতে ভাঙি দিয়া হ'ব আৰু আন আন যিসমূহ বাসগৃহ গৃহ আছে সেইসমূহ বাসগৃহ ভাঙি দিয়া হ'ব আৰু কিছু সময় আগতেই জি এম ডিৰ যিগৰাকী অধ্যক্ষ নাৰায়ণ ডেকা সেই নাৰায়ণ ডেকাৰ লগত আমি কিছু সময় আগত বা সংবাদ মাধ্যমত তেওঁ স্পষ্টভাৱে কৈছে যে যিসকলে ভূমি ইয়াতে বেদখল কৰি আছিল সেই ভূমি বেদখলকাৰীসকলক কোনো পদ্ধ চৰকাৰে ৰেহাই নিদিয়ে চাওক এইটো বাসগৃহত কিছু সময়ৰ পাছতে পংখী ইয়াতেই বুল দৰ্জাৰ চলিব আন এটা বাসগৃহ আছে এইটো বাসগৃহত কিছু সময়ৰ পাছতেই বুল দৰ্জাৰ চলিব আৰু তেওঁলোকেই নিজৰ আপোন ঘৰখন কিন্তু নিজেই ভাঙি দিছে আনফালে সষ্টম হৈ আছে আৰক্ষী প্ৰশাসনে এই মুহূৰ্তত সষ্টম কৰি তুলিছে সমান্তৰালকৈ সকলো লোকেই এই মুহূৰ্তত ভিৰ কৰিছে ইয়াত এটা কান্দোনৰ ৰুল সৃষ্টি কৰিছে যাতে নিজৰ আপোন ঘৰখন প্ৰশাসনে ভাঙি দিয়াৰ আগমুহূৰ্তত যাতে তেওঁলোকে নিজেই ভাঙি দিয়ে এইটো এটা বাসগৃহ আন এটা বাসগৃহত তেওঁলোকে আজিৰ পৰা এটা মাহ তেওঁলোকে বনাইছিল আৰু এটা মাহৰ আগত নিৰ্মাণ কৰা এইসমূহ বাসগৃহ এই মুহূৰ্তত ভাঙি দিয়া হৈছে এয়া চাওক প্ৰশাসনৰ হাতোৰাৰ আগত কিন্তু নিজেই এইসমূহ বাসগৃহ ভাঙি দিয়া হৈছে এয়া চাওক পংখী আমি এন কে টিভি দৰ্শকসকলক সেই পোনপটীয়া সম্প্ৰচাৰযোগে দেখাব বিচাৰিছোঁ এয়া সেইটো বাসগৃহত কিছু সময় পাছতে বুলদৰ্জাৰ চলিব বুল দৰ্জাৰ চলাৰ আগমুহূৰ্তত নিজেই ভাঙি দিয়া হৈছে নিজেই ভাঙি দিছে আপোন ঘৰখন আপোন ঘৰখনত বহু সপোন লৈ তেওঁলোকে এইসমূহ ঘৰ বনাইছিল আৰু এইসমূহ বাসগৃহ এই মুহূৰ্তত প্ৰশাসনৰ সাঁতোৰাৰ আগমুহূৰ্তত তেওঁলোকে নিজে ভাঙি দিছে কিছু সময় পাছতে প্ৰশাসনৰ ইয়াত বুল দৰ্জা চলিব বুল দৰ্জা চলাৰ আগমুহূৰ্তৰ পৰিৱেশ মই দেখাব বিচাৰিছোঁ এইসমূহ বাসগৃহ ভাঙি দিয়া হ'ব পৰিয়ালৰ যিগৰাকী মুৰববী মই তেখেতৰ লগত অকণমান কথা পাতিবলৈ চেষ্টা কৰিম কথা পতাৰ কোনো পৰিৱেশ নাই সমান তাৰ পাছতো আপোনাক সুধিব বিচাৰিছোঁ ক'ৰ পৰা অহা হৈছিলে আপোনালোকে

সেয়া চাওক আমি এন কে টিভিৰ দৰ্শকসকলক এন কে টিভিৰ দৰ্শকসকলক পোনপটীয়াভাৱে দেখাব বিচাৰিছোঁ এয়া শিল সাঁকাকুৰ অবৈধ বেদখলৰ বিৰুদ্ধে চৰকাৰ সষ্টম হৈছে আৰু সমান্তৰালকৈ যিসমূহ বাসগৃহসমূহ কৈছোঁৱেই প্ৰায় ওঠৰশ বিঘা ভূমি আছিল সেই ওঠৰশ বিঘা ভূমিৰ ভিতৰত প্ৰায় বাৰশ বিঘা ভূমি বেদখলকাৰী কবলত আছিল আৰু সেই বেদখলকাৰী কবলত থকা এইসমূহ ভূমি যাতে মুক্ত কৰিব পাৰি চৰকাৰে সেই পদক্ষেপেই হাতত লৈছিল আৰু যোৱাকালিৰ দিনটোৰ প্ৰায় আজিৰ দিনটোত আৰু কাইলৈ দিনটোত প্ৰায় তিনিটা দিন ধৰি চৰকাৰে ইয়াত উচ্ছেদ চলাব আৰু যিসমূহ বাসগৃহ আছিল সেই বাসগৃহসমূহ বুল ৰজেৰে ভাঙি দিয়া হৈছে আৰু ভাঙি দিয়াৰ আগমুহূৰ্তত কিন্তু তেওঁলোকে নিজেই নিজৰ আপোন ঘৰখন ভাঙি দিছে এটা সময়ত তেওঁলোকে সপোনেৰে নিৰ্মাণ কৰিছিল আৰু এতিয়া চকুত চকু পানী লৈ কিন্তু হাতুৰিৰ কোপ মাৰিছে নিজৰ আপোন ঘৰখনত পংখী চাওক আটাইতকৈ এটা দুখ লগা খবৰ কিন্তু সমান্তৰালকৈ যদি চাই তেওঁলোকে কিছু ভুল কৰি সেই সেই যাৰ ভুলৰ বাবে কিন্তু এই মুহূৰ্তত তেওঁলোকে নিজৰ আপোন ঘৰখন হেৰুৱাবলগীয়া হৈছে তেওঁলোক ক'ত যাব কি খাব এতিয়া তেওঁলোকৰ বাবে কিন্তু এতিয়া ডাঙৰ এটা তেওঁলোকৰ বাবেই প্ৰশ্নবোধকৰ চিন কাৰণ তেওঁলোকক ভাড়া ঘৰ নিদিয়ে কাৰণ ভাড়াঘৰ ভাড়াঘৰত দিবৰ বাবেও কিন্তু তেওঁলোকৰ তেওঁলোকৰ পইচা নাই কিন্তু এই মুহূৰ্তত চাওক এন কে টিভি দৰ্শকসকলক দেখাইছোঁ নিজৰ আপোন ঘৰখন যিসময়ত বনাইছিল সেই সময়ত কিন্তু এই মুহূৰ্তত এনেধৰণেই নিজৰ আপোন ঘৰখন ভাঙি দিছে এয়া চাওক এনেধৰণেই সকলোৱে চকুত চকু পানী মাথো ইয়াত চকু পানী দেখিব ইয়াত সকলো চকু পানীৰে এই মুহূৰ্তত চকু পানী দেখিব কিন্তু কোনো লোকেই এই মুহূৰ্তত প্ৰশাসনে তেওঁলোকৰ কথা নুশুনে এয়া এন কে টিভিৰ দৰ্শকসকলক দেখাব বিচাৰিছোঁ চৰকাৰৰ বিৰুদ্ধে খুব বুজাৰিছে কিন্তু চৰকাৰৰ বিৰুদ্ধে খু বুজাৰিলেও কিন্তু চৰকাৰে তেওঁলোকৰ যি চৰকাৰে চৰকাৰৰ বিৰুদ্ধে কিন্তু খু বুজাৰিলেও কিন্তু তেওঁলোকৰ বাসগৃহসমূহ কিন্তু ভাঙি নিব এয়া চাওক নিজৰ আপোন ঘৰখনৰ পৰা নিজৰ যিসমূহ লাম লাখুটি আছিল সেই লাম লাখুটিসমূহ উলিয়াই নিছে এয়া আমি এন কে টিভিৰ দৰ্শকসকলক দেখাইছোঁ ইয়াত কোনো কথা পতাৰ কোনো পৰিৱেশ নাই এয়া সকলো লোকেই ভাগি পৰিছে আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে চৰকাৰখনৰ বিৰুদ্ধে ক্ষো উজাৰিছে নিজৰ আপোন ঘৰখন যিসমূহ যেনেদৰেই নিৰ্মাণ কৰিছিল আৰু সমান্তৰালকৈ আজিৰ দিনটোত কিন্তু নিজৰ আপোন ঘৰখন এৰি তেওঁলোক ক'ত যাব কি কৰিব কি খাব তেওঁলোকৰ বাবেই এটা প্ৰশ্নবোধ কৰিছিল কথা পতা অকণমান যদি ৰৈ দিয়ে মোৰ সুবিধা হ'ব কথা পতা কোনো পৰিৱেশ নাই কিন্তু ক'ত যাব কি খাব আপোনালোকে এতিয়া আমাৰ খোৱা জেগা নাই নাই কিমান দিন ধৰি আছিলে ক'ত যাম বুলি ভাবিছো জেগা চাওঁ এয়া চাওক আমি এন কে টিভি দৰ্শকসকলক দেখাব বিচাৰিছোঁ কিছু সময় পাছতেই এইসমূহ বাসগৃহত বুলদোজাৰে পুনৰ তেওঁলোকৰ সপোনৰ ঘৰখন ভাঙি দিব আৰু তাৰ আগৰ দৃশ্যাংশ মই এন কে টিভি দৰ্শকসকলক পোনপটীয়াভাৱে দেখাব বিচাৰিছোঁ আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে তেওঁলোকে খুব বুজাইছে তাৰপিছত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে তেওঁলোকে খুব বুজাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ক্ষু বুজাৰিছে জি এম ডি অধ্যক্ষগৰাকী নাৰায়ণ ডেকাৰ বিৰুদ্ধে তেওঁলোকে খুব বুজাৰিছে কিন্তু তেওঁলোকৰ বিৰুদ্ধে ক্ষুজাৰী লোক কিন্তু তেওঁলোকে কোৱা মতে কোনো লাভ নাই কাৰণ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই যিসমূহ ভূমি বেদখলকাৰী আছিল সেই বেদখলকাৰীৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলাবই আৰু এয়া চাওক অকণমান দ্বীপে দেখাব এয়া নিজৰ আপোন ঘৰখন যিদৰে মই কৈছোৱেই নিজৰ আপোন ঘৰখন এটা সময় নিৰ্মাণ কৰিছিল আৰু এয়া নিজৰ আপোন ঘৰখন এই মুহূৰ্তত ভাঙি নিছে এফালে আৰক্ষী প্ৰশাসন সষ্টম কৰিছে আনফালে বুলদৰ্জাৰ সাজু কৰিছে যাতে কোনো ধৰণৰ এটা হুলস্থুলৰ পৰিৱেশ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ইয়াত আৰক্ষী যথেষ্ট প্ৰায় এহেজাৰ ইয়াত অৰ্ধ সামৰিক বাহিনী বা আৰক্ষী ইয়াত নিয়োগ কৰা হৈছে এয়া এন কে টি ভিৰ দৰ্শকসকলক মই পোনপটীয়া সম্প্ৰাৰ যোগেদি দেখাব বিচাৰিছোঁ সকলো লোকত সকলো লোকেই এই মুহূৰ্তত চকুত চকু লো তুলিছে আৰু এটা কথা তেওঁলোকে কৈছে যে এতিয়া চৰকাৰখনে কিয় এই ব্যৱস্থাটো হাতত গঢ়া সেই ব্যৱস্থাটো হাতত লৈছে কাৰণ তেওঁলোকে যিটো সময়ত কিনিছিল সেইসকল সেই দালালসকলক কিয় চৰকাৰখনে ধৰিব পৰা নাই তেওঁলোকে সেই তাৰ বিৰুদ্ধেও কিন্তু খো বজাৰিছে তেওঁলোকে যাৰ পৰা কিনিছিল তেওঁলোকে কিছু কিছু লোকে টকা তেওঁলোকে পইচা দি এইসমূহ ভূমি কিনিছিল আৰু এই মুহূৰ্তত কিন্তু তেওঁলোকে খো বজাৰিছে হয়তো আপুনি ইয়াৰে মই ইয়াৰে নহয়

এই সময়চোৱাত আহিছে চাওক এই শিল সাঁৰ ভূমিৰ বেদখলকাৰীৰ বিৰুদ্ধে এই মুহূৰ্তত চৰকাৰখনে সষ্টম হৈছে আৰু মই কৈছোঁৱেই যে অকণমান যদি ৰৈ দিয়া সুবিধা হ'ব ইয়াৰে হয়নে নহয় সেয়া চাওক কিছু লোকে বিভিন্ন স্থানৰ পৰা আহিছে মই কৈছোঁৱেই যে আজিৰ দিনটোত আজি দ্বিতীয়টো দিন আজি দ্বিতীয় দিনত শিল সাঁক এই মুহূৰ্তত ভূমি এই মুহূৰ্তত এনেধৰণেই উচ্ছেদ চলাইছে আন এটা বাসগৃহৰ মই দৃশ্যাংশ দেখাব বিচাৰিছোঁ কিছু সময় পাছতে আপোনাৰ বাসগৃহত বুলদৰ্জাৰ চলিব নিজৰ আপোন ঘৰখন ভাঙি দিয়া হ'ব যিদৰে নিৰ্মাণ কৰিছিল আৰু সমান্তৰালকৈ আজি ভাঙি দিছে প্ৰশাসনে ো আৰু কি ক'ম ক'বলগীয়া ভাকাই নাই আমাৰ জীৱনত যেনেকুৱা এটা লক্ষ্য আছিল ল'ৰা ছোৱালীবিলাকৰ পৰীক্ষা চলি আছে এই পৰীক্ষাত যে মানে এটা ভৱিষ্যত মোৰ ছোৱালীজনীৰ লগত ডক্টৰ বনোৱাৰ আশা চব জোৰ মৰ হৈ গ'ল আমাক যিমান আশা লয় কিমান সপোন লয় খুব সপোনৰ ঘৰখনত আছিলোঁ কিন্তু আজি এই সপোনৰ ঘৰখন যাবলৈ গ'লে আপোনালোকে অনুভৱ কৰকচোন কেনেকুৱা লাগি থাকিব ৰাস্তাই নাই প্ৰশাসনে কৈছো আপোনালোকক ইয়াত থাকিবলৈ দিয়া নে বাৰু পঢ়া শুনা আমাক মাৰক উপায়টো নাই মই লৰা ছোৱালীলৈ ক'ত যাম আজি ছোৱালী পৰীক্ষা কেনেকৈ এয়া কিছু সময় পাছতেই তেওঁলোকৰ বাসগৃহত বুল দৰ্জাৰ চলিব আৰু নিজৰ কল্পজিত শইকীয়া ধন্যবাদ জনাইছো আপুনি সেই পৰিৱেশটো দেখুৱাইছে আৰু এক কৰণ দৃশ্য এতিয়া দেখিবলৈ পোৱা গৈছে কাৰণ চকুৰ সন্মুখতে নিজৰ আপোন ঘৰখনে এইদৰে ভাঙি দিছে হাতুৰিৰ কোপ পৰিছে সেই ঘৰখনত আৰু তাৰপাছত এইদৰে শোকত ভাগি পৰিছে এইসকলো কাৰণ তেওঁলোক উপায়ন্তৰ আৰু এইদৰে কান্দোনৰ ৰুল উঠাও দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চলটোত আৰু সেই পৰিৱেশ আমাক পোনপটীয়াকৈ দেখুৱাই আছে আৰু এনেধৰণেই পোন আজি পুৱাৰে পৰা আৰক্ষী প্ৰশাসনে উচ্ছেদ চলাইছে দ্বিতীয় দিনৰ বাবে